ৰং ধৰা পথাৰত আহিবা ঐ নিজানত মন হীৰা দৈ তোমাৰ নুকুমলীয়া। আগে যি নকলা বৰিয়া এতিয়া দুমহী দিনা ভাল কৰিলে ভালা কাইলৈ কি কৰে মই তাইকো দিম আৰু নাতি আকৌ দিম তোকো দিম ক'ৰবাত মিঠা চিঠা আছে যে তাকো দিব লাগব মোৰ মিঠা আৰু তোমাৰতো মিঠা নাই আজিকালি মিঠা নাইয়ে মোৰ মিঠা আছে মই দিম বহুত গামোচা বৈ উলিয়াইছে দে আই হৌ এই নহ'লে বা ভেলুৱাকে জুৱেলকো দিওঁ দে ঐ সিহঁতক লাগিব মন বেয়া লাগে দেখোন কিবা গুচ্ছা দিবি এখন বিহুৰ দিনা নক লঘু কৰিম আৰু মই দিবি আৰু হেৰি গোটাব লাগব আ মই মৰিলেও
তাই কবি আর তাইও যদি নকরে তয়া কবি এগুলা নিয়ম নীতি ভাব এই জোবাই ধরলা বহুত নহয় বহুত বস্তু দিছো নহয় একে ধৰা বস্তুকে দিছো দে দে যা কি বিচি দিও আছাঙৰ তলে তাঙৰ তলে সোমো ন যায় যদিও যা কবা বেমাৰ যায় যায় যদিও যা যাব যাব চিন্তাই নকৰি কবা ইষ্টকাটা যায় যদিও যা হয়নে নহয় এ ভালে হৈছে এইগিলা পৰম্পৰা এটা মানুহ দেখা নাপাওঁ আমি অসমীয়া বিহুতে যে বলিয়া।